আৰু পুৰণা গোল্ডৰ কিবা এক্সচেঞ্জ কি সেইটো কি মানে গোল্ড ৰিলিজো কৰা হয় কিছুমান গোল্ড নথৈ দিওঁ ৰিলিজ কৰি দিয়া হয় আৰু পুৰণা গোল্ড কাৰোবাৰ আছে তো এক্সচেঞ্জ হৈ যায় আৰু কিছুমান মানুহ কিবা বিপদ আপদ আহিব পাৰে তেতিয়া গোল্ড ইয়াতে সেভ কৰিব পাৰে অ ডাইৰেক্ট পইচাটো তেতিয়া লগে লগে পাবনে লগে লগে কেছ দি দিব এই তুসা এই 5000 টকাৰ সেট একদম হাই গাইজ ওয়েলকাম ব্যাক টু মাই চ্যানেল আজি বহুত দিন পিছত এটা ব্লগ লৈ আহিছো ইফালে হা প্রিন্স তুমি কত থাকিবা মই দিদি লগত থাকিম আৰু মামা কত যাব শ্বপিং কৰিব যাম একচুৱেলি মোৰ এজনী ফ্ৰেণ্ড তাই বহুত দিনৰ পৰা কৈ আছে কি বলা মানে কিবা তাই কিনিব মানে সোণৰ কিবা ৰিং নে কি কিবা কিবি কিনিম বুলি কৈছে মোক লগ কৰি আছিলে আৰু মই একেবাৰে সময় পোৱা নাই আৰু আজি যিহেতু ছেটাৰডে হয় আজি অকণমান টাইম পাইছোঁ কাৰণ প্ৰিন্সে থাকিব গৌতমৰ লগত আৰু মই যাম আৰু ভাবিছোঁ এটা ব্লগ বনাওঁ যিহেতু মোৰ ব্লগো নাই কণ্টেণ্টো নাই আৰু এনেকুৱা ধৰণৰে এটা কণ্টেণ্ট দিওঁ আৰু কিছুমানৰ আৰু বহুতে ভালো পায় জুৱেলাৰীৰ মানে ভিডিঅ'বোৰ সেইকাৰণে বনাব ওলাইছোঁ সোণৰ দাম কিমান হৈছে বৰ্তমান কি ডিজাইন ইন হৈ আছে এভৰিথিং মই দেখাম এতিয়া মই যাওঁ গৈ মাত্ৰ ক'ত যাম আৰু কেনেকুৱা কি আছে মই গোটেইখিনি দেখাম আৰু প্ৰিন্সে থাকিব এনেকৈ মানে ডেডি লগত থাকিবা ভালকৈ থাকিবা দেই অ'কে মই কিবা লৈ আহিম অ'কে অ'কে বাই বাই তো বলক তাতে গৈ লগ পাই আছোঁ বাই বাই আজি মই আহিছোঁ ৰত্নাঞ্জলি জুৱেলত চানমাৰি কলনি নিয়াৰ HDFC বেংক আৰু তেওঁলোকৰ ফোন নম্বৰটো দি দিছোঁ চ' মই আহি পালোঁ আৰু মই কৈছিলোঁ যে মোৰ ফ্ৰেণ্ড এইজনী তাই চাব আহিছে আজি গোটেই তো মই ভাবিছোঁ আপোনালোকক দেখুৱাওঁ আৰু ইয়াতে আহি পোৱাৰ লগে লগে গম পালোঁ যে ইয়াতে নতুন কালেকশ্যন আহিছে ইয়াৰ চা ডাইমণ্ড হয় ন তো ডাইমণ্ডৰ বহুত ধুনীয়া ধুনীয়া কালেকশ্যন আহিছে তাইও কিনিব চ' ভাবিছোঁ আপোনালোকক দেখাই দিওঁ কোনোবাক লগা হ'ব পাৰে আৰু কি কি চলি আছে সোণৰ দাম কিমান চলি আছে গম পাইছোঁ 58,600 সোণৰ দাম বৰ্তমান চলি আছে তো এতিয়া মই বেক কেমেৰা কৰি গোটেই ডিজাইনখিনি আপোনালোকক দেখুৱাই আছোঁ এইডাল মংগলসূত্ৰ হয় ন কিমান হয় বা প্ৰাইচটো মংগলসূত্ৰ আপুনি 25ৰ পৰা পাই যাব 25ৰ পৰা ন এইডালত কিমান দাম এইটোত আপোনাৰ 26,600 ইমান ধুনীয়া লাগিছে চোৱা এইডাল অঁ ভাল লাগিছে ন এইটো আৰু এইডাল এডাল 22ৰ পৰা পাই যাব ডাইমণ্ড এইডাল এইটো আপোনাৰ 65 এইটো 57,000 আছে এইটো 157,000 হয় কমতো পাই যাব মংগলসূত্ৰবিলাক চাওকচোন ইমান ধুনীয়া 28,900 কিমান কিউট লাগিছে চাওকচোন এইটো লকেটটো অকণমান ডাঙৰ হয় সেইকাৰণে অলপমান দামটো অলপমান বেছি আৰু এইটো ইমান ধুনীয়া চোৱা এইটো ডিজাইনটো আপোনালোকে মোক লাষ্ট টাইমত কমেণ্টত কৈছিলে যে আমি আহিছিলোঁ কিন্তু আমি কালেকশ্যন নাপালোঁ একচুৱেলি তেওঁলোকে ক'লে যে কালেকশ্যনবোৰ শেষ হৈ গৈছিলে আৰু আজি মই আজি 10 তাৰিখ ন আজি মই 10 তাৰিখে ব্লগটো বনাই আছোঁ মই আজি ৰাতি এডিট কৰিম কালি দিয়ে দিম আপোনালোকে যিমান সোনকালে পাৰে আহক আৰু নতুন কালেকশ্যনবোৰ লৈ যাওক যদি দেৰি হয় তেতিয়াহ'লে কালেকশ্যনবোৰ শেষ হৈ যায় কাৰণ বহুত বেছি ভিৰ মানে বহুত মানুহ আহে সেইকাৰণে কালেকশ্যনবোৰ শেষ হৈ যায় আৰু এওঁলোকে কোৱা মতে যেতিয়া এক্সিবিশ্যন আছে তেতিয়া আপোনালোকে একদম ফাৰ্ষ্টতে আহক আৰু ধুনীয়া ধুনীয়া কালেকশ্যনবোৰ আপোনালোকে হেৰি কৰক আৰু কিবা কইনাক দিব পৰা কিবা কম দামত কিবা পাব 50,000ৰ ভিতৰত গোটেইখিনি 50,000ৰ ভিতৰত গোটেইখিনি মানে ৰ'ব দেখাই আছোঁ ৰ'ব আপোনালোকক 50,000ৰ ভিতৰত গোটেইখিনি পালে আৰু কি লাগে এইযোৰ চাওক কিমান মতা এয়া মই পিন্ধি থকাৰ নিচিনাই এইটো এযোৰ থাকিব আৰু এয়া চাওক ইমান ধুনীয়া চাওক ময়ূৰ ডিজাইন বহুত ধুনীয়া আৰু এটা ৰিং থাকিব যোনটো আমাক মেইন লাগে আৰু সেইখিনিয়ে আছে নেকলেছ ৰিং কাণৰ আৰু খাৰুখিনি এইখিনি মেইন এইটো 50,000ৰ ভিতৰত পাই যাব আপোনালোকে আৰু এয়া চাওক মই এইখিনিত গোটেইখিনি দি দিছোঁ আপোনালোকক এড্ৰেছ আছে গোটেইখিনি আছে আপোনালোকে আহিব আৰু এইখিনি যদি আপোনালোকে কৈ দিয়ে যে কইনাৰ কম দামৰ ছেটটো গোটেইখিনি ওলাই দিয়ক আপোনালোকে এইটো এইটো ছেট ওলাই দিব ন
কাস্টমারৰ বাজেট হিচাপে আমি গুটিখিনি দিয়ে ডিজাইন নেকলেসৰ ডিজাইন কিবা বেলেগো হ'ব নেকি ইটালে আছে অকল না না আছে তো মোৰ বহুত বহুত আছে মানে ধৰণৰ পাই যাব অ অ কমৰ কি টাইপৰ পাই যাব আচ্ছা আচ্ছা ঠিক আছে এনে 25 ৰ মানে 22 মানৰ পৰা আপুনি সেটৰ কালেকচন আহিছোঁ যিহেতু একদম টিকলু চাই এডাল পিন্ধি চাওঁ আৰু আপোনালোকে চাবচোন কেনেকুৱা লাগে এইটো দামটো কিমান আছিলে বা 21900 অনলি ইমান বেছি ভাল লাগিছে ইমান ভাল লাগিছে চাওকচোন আপোনালোকে ডেইলি ইউজৰ কাৰণেও ভাল আৰু গিফ্ট দিবৰ কাৰণেও ভাল মানে এই হাজবেণ্ডবোৰে গাৰ্ল নিজৰ ৱাইফক দিবৰ কাৰণে চাওক বহুত বেছি ধুনীয়া আৰু বহুত কিউটো লাগিছে চোৱাচোন এইবাৰ এটা ভাল লাগিছে ন বহুত কিউট লাগিছে এইবোৰ চাওকচোন এইবোৰ ইয়াৰিং কিমানৰ পৰা ষ্টাৰ্টিং আছে 5900ৰ পৰা পাব আপোনালোকে আৰু এইবোৰ লকেট তাতকৈও কমত আছে ন আৰু এয়া নিবেদিতা তোমাৰ নামৰ এন আছে চোৱা এইফালে চোৱাচোন নিবেদিতা এন ফৰ নিবেদিতা চোৱা এনেকুৱা ল'ব পাৰিবা তুমি কেনেকুৱা কিউট লাগিছে ন এইটো কিমান বা প্ৰাইচটো লিখা আছে নহয় 11600 লিখিবও ভাল লাগে ন আমাৰ এইটো পাকটো আৰু এইবোৰ ৰিংবোৰ এই এইটো এইটো ৰিং মই পিন্ধিয়ে আছোঁ এয়া চাওক এওঁলোকৰ পৰাহে লৈছিলোঁ মই এয়া চাওক চেম চেম আজি পাই গ'লোঁ এইটো বেছিও নহয় 19300 চাওক এইটো ইমান কিউট মই এইটো পছন্দ কৰিছিলোঁ লাষ্ট লওঁতে মোৰ চাইজৰ নাপালোঁ একদম কিবা হৈছে নেকি নাই নাই মই অলপ সৰুৱে লাগিব অৰ্ডাৰ তোমাৰ হাতত ভালো লাগিছে চাওক এই ৰবা এক মিনিট পিন্ধি থকা পিন্ধি থকা অঁ এতিয়া ফোকাছ হৈছে বহুত ধুনীয়া লাগিছে দেই মানে আমাৰ ছোৱালী মানুহবোৰে যে মানে সোণাখিনি দেখিলে গোটেইখিনি ল'ব ল'ব মন যায় এইবোৰ বয়জ জেন্সৰ আছে বহুত ধুনীয়া গিফ্টৰ কাৰণে ন এইটো তোমাৰ দামটো কিমান আছে 8600 এইটো হোৱাইট গোল্ড হয় চাওক তুমি পিন্ধাচোন মোৰ তাত ফ'কাছ হোৱা নাই এইটো হোৱাইট গোল্ড চাওকচোন ইমান ধুনীয়া লাগিছে ভাল লাগিছে ভাল লাগিছে ন 13400 তো এইটোকে লোৱা এইটো ভাল লাগিছে এইটো নহ'লে এনটো এইটো নাইবা এনটো ঠিক আছে এইটো এবাৰ চাওঁ কাণত এবাৰ ওলাই দিয়কচোন ফাইনেলি পিন্ধিলে আৰু চাওক 13000ত ইমান ধুনীয়া গোটেই কাণটোৱে তাইৰ হেৰি হৈ গৈছে বহুত ধুনীয়া লাগিছে দেই এইটোৱে লোৱা নিবেদিতা এইটোৱে ভাল লাগিছে বহুত ভাল লাগিছে চাওক আৰু এওঁলোকক ক'লে ইহঁতে এইটো এনেকুৱা এনেকুৱা আৰু আছেতো বনাই দিব পাৰিবাতো ন যদি মোৰ কোনোবা ভিউৱাৰ্ছ আহে এওঁলোকে হেৰি কৰি দিব হয়নে আৰু কিবা গ'ল্ডৰ কিবা নতুন হেৰি আহিছে নেকি অঁ কিবা এক্সচেঞ্জত কিবা কি কেনেকুৱা কি অফাৰ আছে চাই লওঁ ন অঁ চাই লওঁ আজি লৈহে যাম চাৰ্টিফিকেটখন অঁ সেইখন মেইন সেই পাব নহ'লে হেৰাই যায় নাই আৰু নাথাকে
আৰু পুৰণা গোল্ডৰ কিবা এক্সচেঞ্জ কি হেতু কি মানে গোল্ড ৰিলিজু কৰা মানে গোল্ড নথ দি ৰিলিজ কৰি দিয়া হয় আৰু পুৰণা গোল্ড কাৰোবাৰ আছে তো এক্সচেঞ্জ হৈ যায় আৰু কিছু নহয় কিবা বিপদ আপত আহিব পাৰে তেতিয়া গোল্ড ইয়াতে সেভ কৰি দিয়া হয় অ ডাইৰেক্ট পইচাটো তেতিয়া লগে লগে পাবনে লগে লগে পাব লগে লগে কেশ দি দিব বেংক কেশ অ কেশটো নহয় বাৰু অ তো ঠিকই আছে ভালে আজিকালিতো আৰু হেকিন দৰকাৰ ন শুনা যে কয় আৰু মানুহ ৰাখিব লাগে বিপদৰ সময় তো ডাইৰেক্ট কেশু পাই যাব আৰু কিবা কইনাক দিব পাৰা কেতিয়া হ'ব এক্সিবিশন বিক্ৰী পুৰা হৈছে ন একদম আৰু লাষ্ট টাইম যে আমি ব্লগ বনাইছিলোঁ তাৰে পিছত মোক বহুতে কৈছে যে কালেকশ্যন পোৱা নাই একচুৱেলি আপোনালোকৰ বিক্ৰী হৈ গৈছে আকৌ আহি আছে মই আৰু এডাল নেকলেচ পালো চাওকচোন অকণ আনকমন হয় 160 ভিতৰত আপোনালোকে পাই যাব এয়া চাওক ইয়াৰিং আছে আৰু এইডাল আছে ইমান বেছি ভাল লাগিছে আনকমন লাগিছে ডিজাইনটো সেইকাৰণে মই ভাবিছোঁ এইডাল আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ দামটোও কৈ দিছোঁ দেই 160 ভিতৰত আপোনালোকে পাই যাব এইডাল চাওক এইডাল মই পিন্ধি দেখাইছোঁ আপোনালোকক বহুত ভাল লাগিছে কিন্তু মোৰ এইডাল থকাৰ কাৰণে ভালকৈ ফুটি উঠা নাই এয়া চাওক এটা চকুৰ পাক দিয়াচোন দিয়া এই মাৰ্বল চকু তাকেতো একদম তাই সেইটোৱে ফেমাছ হয়নে আৰু কি কিবা কিনিব আহিছা এইটো চোৱা একদম ফাটাফাটি ন ধুনীয়া কিন্তু ময়ে কিনিব পাৰিম বিয়াৰ টাইমত হ'ব সেইটো হয় কিনিলে হ'ল আৰু কিবা এটা আমি কেইটামানে দহটামানে লগ হৈ তোমাক এইটো গিফ্ট দিম দিয়া হ'ব 10,000 হৈ যাব 5,000 কৰি হৈ যাব দিয়া হয়নে এনেকুৱাই দিম এটা ভাল লাগিছে কিন্তু ন ডিজাইনটো বহুত ধুনীয়া এইটো কিমান 30 ভাল লাগিছে ন বাও ধুনীয়া ইয়াৰে এইটো আহিব এইটো 30,000 এই গলটো খালী হৈ আছে এইটো লগোৱাচোন এইটো মানে 30 ভিতৰত আহি যাব ধুনীয়া লাগিছে দেই তই মডেলে বনি যা কোন পিন্ধি আৰু ইয়াতে আহি দেখিলোঁ বহুত ধুনীয়া ধুনীয়া কালেকশ্যন মই আগতেও বহুতকেইটা ভিডিঅ' শ্বেয়াৰ কৰিছোঁ আৰু ভাল লগা কথা যে আপোনালোকে ইয়াতে EMI গোল্ড কিনিব পাৰিব ভাল লাগিব জানে সঁচাকৈ বহুত কিউট লাগিছে তোমাৰ মুখখনত ভালো লাগিব ভাল লাগিব বহুত ভাল লাগিব লৈ লওঁ আজি এইটোৱে আৰু এইবোৰ চাওক চেইন 20,000 পৰা ষ্টাৰ্টিং আছে আৰু এক্সিবিউশ্যনত আপোনালোকে আহিব আৰু বহুত বেছি কালেকশ্যন আহিব ইয়াতে চ' ফাইনেলি ল'লে তাই কাণফুলিযোৰ আৰু এনটো নল'লে কাৰণ ইফালে কাষ্টমাৰ আহিছে তাইৰ এনটো কাঢ়ি লৈ গ'ল মানে সিহঁতৰ ভাল লাগিলে চ' তেওঁলোকে লৈ গ'ল আৰু ইহঁতক শুনিছা তুমি অৰ্ডাৰটো দি যোৱা তাইৰ মানে এনটো ল'বৰ মন আছিল কিন্তু লৈ ল'লে অৰ্ডাৰ বুকিং এমাউণ্ট এটা দি মাত্ৰ তাই এনটো বুক কৰি গ'ল আৰু ইয়াৰিংটো লৈছে ইমান বেছি ভাল লাগিছে চ' এয়া আমাৰ শ্বপিং ইয়াৰিং তুমি মই লোৱা নাই ল'ম আৰু কিমানত পাম পাৰ্লাৰটো 20 ভিতৰত ন ভাল লাগিছে পাৰ্লাৰ চ' ফাইনেলি আমি ল'লোঁ আৰু গোটেই কালেকশ্যনখিনি দেখুৱালোঁ আপোনালোকক আৰু আপোনালোকে ইয়াতে আহিব মই এড্ৰেছটো অলৰেডি দেখাই দিছোঁ চানমাৰিখনত আহিছোঁ আপোনালোকে আহিব আৰু ধুনীয়া ধুনীয়া কালেকশ্যনবোৰ লৈ যাব চ' আজিৰ ভিডিঅ'টো এইখিনিতে এণ্ড কৰিছোঁ বাই বাই